রাজ্যখনত জলসম্পদ বিভাগৰ উদ্যোগত কিদৰে প্ৰকৃততে মঠাউৰি নিৰ্মাণ কৰা হয় তাৰ বিতং বাতৰি ইতিমধ্যে আমি আপোনালোকৰ আগত সম্প্ৰচাৰ কৰিছিলোঁ। আমাৰ হাতত আহি পৰিছে অনেক তথ্য, যিবোৰ তথ্যই সকলোকে হতবাক কৰি তুলিব। এয়া ধেমাজিৰ দৃশ্য। ধেমাজিৰ জীয়া ঢলৰ ডিহিৰিত 5 কিলোমিটাৰৰ মঠাউৰি নিৰ্মাণ কৰা হৈছে। এই মঠাউৰি নিৰ্মাণৰ কাম আৰম্ভ হৈছিল 2008 চনত কংগ্ৰেছ চৰকাৰৰ আমোলত। কংগ্ৰেছ চৰকাৰ পতন ঘটিল, যোৱা 8টা বছৰে বিজেপি চৰকাৰ থাকিল, কিন্তু মঠাউৰি নিৰ্মাণ নহ'ল। এয়া মঠাউৰিৰ দৃশ্য। 2008 চনৰ পৰাই এনেদৰে উন্মুক্ত হৈ আছে এই মঠাউৰি। কিছু পানী বাঢ়িলেই কেইবাখনো গাঁও বিধ্বস্ত হ'ব এই মঠাউৰিৰ বাবে। এই মঠাউৰি নিৰ্মাণ নোহোৱাত স্থানীয় লোকসকল ক্ষুব্ধ। কামটো একো হোৱা নাই এতিয়া আমি দেখাত, এতিয়া আমি দেখাত বৰ্তমান কাম একোৱেই নাই হোৱা, কিন্তু এতিয়া যদি বাৰিষা পালেহি, এতিয়া এই সময়ত মাটি অলপ পেলাই এনেই ঠিকাদাৰে পইচাটো ফুৰাবলৈতো উপায় নাই। আৰু এতিয়া আমাৰতো গাঁৱৰ ৰাইজে বা আশে পাশে ভকত গাঁৱত বা আৰু আমাৰ ভকত কৈপত্ৰ গাঁও বিশেষকৈ এইডোখৰতে বেছি ফ্লাড এফেক্ট, আৰু এই দুখন গাঁৱৰ ৰাইজে তুলি টপলা এটা বান্ধি ৰাখিব লাগিব। ধেমাজিত মঠাউৰি নিৰ্মাণৰ কাম লেহেমীয়া। ডিজমুৰ আৰু সোণাৰীৰ মঠাউৰিৰ কামৰ অগ্ৰগতি 20%। কুমতীয়াৰ ভকত গাঁৱৰ মঠাউৰিৰ কাম 20%। কুমতীয়াৰ হলৌডুঙা মঠাউৰিৰ অগ্ৰগতিৰ কাম 17%। কুমতীয়াৰ আউনীআটি মঠাউৰিৰ মেৰামতিৰ অগ্ৰগতি 80%। কাৰ্যত ধেমাজি অঞ্চলৰ এটা মঠাউৰি সম্পূৰ্ণ হোৱা নাই। এই যে মঠাউৰিটো দেখিছে, এই মঠাউৰিটো নিৰ্মাণ কৰিবলৈ দায়িত্ব দিয়া হৈছে 9জনকৈ ঠিকাদাৰক। জলসম্পদ বিভাগৰ নীতি এয়া, সাধাৰণ সৰু মঠাউৰি এটাও এজন ঠিকাদাৰক নিৰ্মাণ কৰিব নিদিয়ে। নিবিদা দাখিল কৰি L1 স্বীকৃতি পালেই প্ৰতিজন ঠিকাদাৰক এই কামৰ দায়িত্ব দিয়া হয়। জলসম্পদৰ মঠাউৰি নিৰ্মাণৰ পুৰণি নীতি অব্যাহত। এটা মঠাউৰি নিৰ্মাণ কৰিবলৈ কমেও 10জন ঠিকাদাৰক দায়িত্ব দিয়ে। জিয়াধানৰ মঠাউৰি নিৰ্মাণ কৰিছে 9জন ঠিকাদাৰে। ইয়াতে আহিছিলে আপুনি কি দেখিলে? 9জন ঠিকাদাৰ যে ভাগ কৰিছে, কেনেকুৱা কি হৈছে? বৰ্তমান এজনকে পাইছো কাম কৰা, ভাস্কৰ দুৱেনে পেগু বুলি নাজানো নামটো, তেখেতৰ কাম এখন ঘৰতে তুলি গ'ল, বাকী কেইজন নাই। DY365ৰ 24 ঘণ্টাৰ বাতৰিৰ পিছত বিভাগত হাহাকাৰ। এটা কাম 10-12জন ঠিকাদাৰক কিয় দিয়ে? L1 ঠিকাদাৰ আটাইবোৰক কাম কিয় দিয়া হয়? বিতং তথ্য সদৰি কৰিলে বিভাগৰ ঠিকাদাৰে। এইজন ব্যক্তিৰ নাম নীপ কৰ, এওঁ এজন জলসম্পদ বিভাগৰ ঠিকাদাৰ। ধেমাজিৰ এই ঠিকাদাৰজনে প্ৰকৃততে কি চলিছে তাৰ বিতং তথ্য সদৰি কৰিলে। জলসম্পদ কেশমন্ত ডাঙৰীয়া মিনিষ্টাৰ, তেখেতলোকে এটা ফৰ্মুলা বনাইছে, আপুনি চাব, মই কথাটো গোটেই ডাটাটো কৈ দিছোঁ। এটা টেণ্ডাৰ হয়, টেণ্ডাৰ কমিটি বুলি এটা টেণ্ডাৰ হয়, যিটো টেণ্ডাৰত আপোনালোকে চাব, ছেম মই এক্সাম্পলটো আপোনালোক দিছোঁ, 3 কোটি টকা এটা টেণ্ডাৰ হয়। টেণ্ডাৰ হোৱাৰ পাছত তেওঁলোকে আমি 20জন নিবিদাই আমি টেণ্ডাৰ দিয়া হয়। এই টেণ্ডাৰ দিয়াৰ পাছত কি কৰে তেওঁলোকে, 20জন মানুহক যদি L1 হয়, L1 যদি হয় 20জন মানুহক, তেতিয়া L1 হোৱাৰ লগে 20জন মানুহক কামটো ভগাই দিয়ে। আৰু ভগাই দিয়াৰ লগে লগে তেতিয়া কামটোৰ এজন মানুহে পায় 15 লাখ টকা এটা কাম। এই 15 লাখ টকা কাম 20জনৰ মানুহ, 15 লাখ 20জন মানুহক এছিষ্টেণ্ট ইঞ্জিনিয়াৰ, SDO আৰু ইঞ্জিনিয়াৰ এই 20জনক বিচাৰিব লগা হয়, 1নম্বৰ কথা। আৰু দ্বিতীয় কথা হ'ল, তেওঁলোকে এটা কথা কৈছে যে যদি মই 10% লৈ আছো, আৰু ইয়াত এটা ছিষ্টেম কৰিছে ENDয়ে, 10% ফ্লেট, 10% কৰিব পৰা অধিকাৰ তেওঁলোকে ক'ত পালে? 10% মিনছ ৱাট? 10% আমাৰ চিফ ইঞ্জিনিয়াৰ আছে, কিন্তু বুজাই দিয়ক 10%টো ক'ত আহিলে? এতিয়াতো তেওঁলোকে যদি 10% কৰিব লগা আছিলে, তেতিয়াহ'লে এছপা কিয় নকৰিলে? 10% যদি 11% বুজি মই মোৰ টেণ্ডাৰটো কেঞ্চেল হয়। নাম্বাৰ 3, তেওঁলোকে যেতিয়া এজন মানুহে যেতিয়া 15 লাখ টকা এটা কাম পাব, সেই 20জনে কাম ভগাই দিলে, 15 লাখত তেওঁলোকে কি কৰিছে, 10% মৰা মানুহবিলাক চবেইতো 10% মাৰে, কাম পাম বুলিতো টেণ্ডাৰটো মাৰে না। আৰু যেতিয়া 10% তেওঁলোকে কৰি দিয়ে, 10% কৰাৰ লগে লগে তেতিয়া এটা পইচা আমি 10% জমা দিব লাগে। সেইটো হ'ল আপুনি ধৰক এজন মানুহে যেতিয়া 15 লাখ টকাৰ টেণ্ডাৰ পায়, 1.5 লাখ টকা এটা জমা দিব লাগিব, প্লাছ 2% চে আপুনি ধৰক 30,000 চামথিং কিবা আপোনাৰ 2 লাখ টকা এটা জমা দিব লাগিব। 1নম্বৰ, যদি তেওঁলোকে যদি কামবিলাক ভগাই দিবলগীয়া আছিলে,
যদি বিশজন মানুহক ভগাই দিবলগীয়া আছিলে, 15 লাখকে দিবলগীয়া আছিলে, তেতিয়া ইঞ্জিনিয়াৰ গ্ৰুপৰ এছি গ্ৰুপ কিয় নকৰিলে তেওঁলোকে? ইঞ্জিনিয়াৰ গ্ৰুপৰ আজি এছি গ্ৰুপৰ টেণ্ডাৰ ঠিকাদাৰবিলাকতো একদম নাইকিয়া হৈ গৈছে। ইয়াতে টেণ্ডাৰ কমিটি মিনচ কি? টেণ্ডাৰ কমিটি হ'ল ভাল মানুহ এজনক বা ভাল কণ্ট্ৰেক্টৰজনক কাম দিয়াটো হ'ল টেণ্ডাৰ কমিটি, এজনকে ভগাই দিব লাগে। আজি 20-25 জন দিয়াৰ কাৰণে মঠাইবিলাক 20 জন মানুহ বিচাৰিব লগা কাৰণে মঠাইটো হয়তো কোনোবাই কাম আগতে কৈছে, কোনোবাই পিছত কৈছে, সেইকাৰণে মঠাইটো দুৰ্বল হৈ যায়। আৰু যেতিয়া দুৰ্বল হৈ যায় মঠাইটো, দুৰ্বল হৈ যোৱাৰ লগে লগে মঠাইটো কি হয়, ভাঙিবলৈ চেষ্টা কৰে। আজি লাখ লাখ মানুহ আজি বানবিধ্বস্ত বৰপেটা গোৱালপাৰা চবতে বানবিধ্বস্ত, ইমান কষ্টৰে মানুহবিলাক মানুহ মৰিছে, আমাৰ দুখ লাগিছে, আমি কণ্ট্ৰেক্টৰ ইয়াতে দুখ লাগিছে আমাৰ। গতিকে এই চিষ্টেমটো কিয় কৰি আছে? আজি PWD আমি কণ্ট্ৰেক্টৰ, PWDটো কাম কৰিছোঁ, PWDটো এনেকুৱা চিষ্টেম হোৱা নাই, এজনক কাম দি দিয়ে, ঠিকাদাৰৰ পৰা 10% ধন লোৱা হয়, সেই ধন কেন্দ্ৰক নিয়মমতে উভতাই দিব লাগে। কিন্তু কেশৱ মহন্তৰ বিভাগে সেই নিয়ম নামানে। 10% হ'ব, 10% কিবা 3 কোটি টকা, যে 10% 30 লাখ টকা এটা গভৰ্ণমেণ্টৰ হেৰিয়াত জমা হৈ যায়। যেতিয়া গভৰ্ণমেণ্টৰ জমা হৈ যায়, এই 30 লাখ টকা যেতিয়া ঠিকাদাৰবিলাকে 20 জন ঠিকাদাৰ যেতিয়া কামবিলাক কৰি থাকিব কৈ থাকিব, 30 লাখ টকা জমা থাকে, তেতিয়া ডিপাৰ্টমেণ্টে ভাবে এই 30 লাখ টকা আমি কি কৰিম? আমি জনামতে, আমি আজিলৈকে আমি শুনিছোঁ, আৰু আপুনি যদি তথ্য বিচাৰে নিশ্চয় আপুনি পাব, অল আছামত পাব, এই 30 লাখ টকাটো তেওঁলোকে চাব এষ্টিমেট কৰি পিনে এটা এষ্টিমেট কৰে। সেই এষ্টিমেটটো পাৰ্মিশ্যন কোনে দিলে? আজি মোদী চৰকাৰে এটা কথা কৈ আছিলে যে যিবিলাক পইচা জমা থাকিব সেইটো ৰিটাৰ্ণটো আছাম গভৰ্ণমেণ্ট, সেইটো ৰিটাৰ্ণ আহিব। কিন্তু আমি জানিব পাৰিছোঁ যে সেই 3 কোটিটো 30 লাখ টকাটো আজি চাব এষ্টিমেট বনি আছিলে আমি জানিব পাৰিছোঁ। সেইটো যদি যদি আপোনালোকে যদি সেইটো বিচাৰে, আপোনালোকে সেই তথ্যটো আপোনালোকে পিছত পাই যাব। অভিযোগ মতে মঠাউৰি নিৰ্মাণৰ কাম 9-10 জন ঠিকাদাৰক দিয়া হয় যদিও ইয়াত চলে অভিযন্তাৰ নিজৰ খেয়াল খুচি। অভিযন্তাই নিজৰ ঘনিষ্ঠ ব্যক্তিক সুবিধাজনক কাম দিবলৈ চেষ্টা চলায়। তেওঁলোকে 20 জন L1 হ'ল, ইয়াতে 3 কোটি কামটোত, মই এক্সাম্পলেই দিছোঁ, 3 কোটি 3 কোটি এক্সাম্পল বহুত আইটেম থাকে, আৰ্থৱৰ্ক থাকে, টাৰ্ফিন থাকে, জালি থাকে, বস্তা থাকে, চবকে ভগাই দিয়ে 15 লাখকৈ। আপুনি চাব ডিপাৰ্টমেণ্টে কি কৰে, যিকেইজন ভাল কণ্ট্ৰেক্টৰ নিজৰ লগত যিবিলাক হাতত এনি টাইম থাকে, তেওঁলোকক কি কৰে, 15 লাখৰ কামটো আৰ্থৱৰ্ক দি দিয়ে, মাটি কাম দি দিয়ে। আৰু যেতিয়া মাটি কাম দি দিয়ে, তেওঁ 15 লাখ টকা মাটি কামটো কৰি শেষ কৰি দিয়ে, বস্তাটো দিয়ে এজন বেলেগক, টাৰ্ফিন দিয়ে বেলেগক, এই বস্তুটো কৰিব নালাগে। ইহঁতে কয় বোলে 15 লাখ যেতিয়া কামটো চবৰ সমানভাৱে দি দিব লাগে। আৰু ইঞ্জিনিয়াৰ স্বাৰ্থত তেওঁলোকে ভাল ভাল মানে নিজৰ যিটো হাতত থাকে সেইবিলাকক 15 লাখ টকা চিম্পুলকৈ মাটি কাম এটা দি তেওঁলোকক কামটো কৰাই দিয়ে। ইয়াত এইবিলাক গাফিলতি চলি আছে। 2014 চনৰ পৰা চলি আছে ৰঙানদীৰ মঠাউৰি। 69 কিলোমিটাৰৰ এই মঠাউৰি নিৰ্মাণৰ বাবে কেন্দ্ৰৰ 362 কোটি টকা আবণ্টন। এই পৰ্যন্ত কাম সম্পূৰ্ণ কৰা নাই। 65% ধন ইতিমধ্যে আদায় লৈছে ঠিকাদাৰে। এয়া লখিমপুৰৰ বিখ্যাত ৰঙানদী মঠাউৰি। এই মঠাউৰি সোণৰ কণী পৰা হাঁহ বুলি কোৱা হয়। 2014 চনৰ পৰাই এই মঠাউৰিৰ জৰিয়তে ঠিকাদাৰসকল কোটিপতি হৈছে। কোটিপতি হৈছে বিভাগৰ অভিযন্তা, কোটিপতি হৈছে বিভাগীয় মন্ত্ৰী। ঘনে ঘনে এই মঠাউৰিৰ কাম চলি থাকে, কেন্দ্ৰৰ ধন, গতিকে চিন্তা কৰিবলগীয়া একো নাই। কিন্তু খৰালি হ'লে কাম নকৰে, বাৰিষাৰ বতৰত ঠিকাদাৰ আহি যায় কাম কৰিবলৈ। বালি মাটি পেলায়, গোটেই বালি মাটি পেলোৱাৰ লগে লগে ডাঙৰ ডাঙৰ ৰেইন কাট হয় কৰি পেলাই বৰষুণত, হোৱাৰ পিছত আৰু ৰাইজৰ দুৰৱস্থা হৈ যায়, যাতায়াতৰ একেবাৰে অসুবিধা। এতিয়া দেখিছে গাড়ী এনেকৈ থাকিবলগীয়া হৈছে, পাৰ হ'বলৈ অসুবিধা হৈছে। সেইটো কাৰণে পকাখনে কি কৰে, এইবাৰ খৰালি মাহত সিহঁতি পেট পেলাই পেলাই শুই থাকে, কিন্তু বাৰিষা যেতিয়া আহিব, বাঢ়নী পানী অহাৰ লগে লগে তেতিয়া কামৰ আৰম্ভ কৰে। নতুন ঠিকাদাৰ দেখিছে ন, এতিয়া এনেকৈ মানে বালি পেলাব আৰু তাৰপিছত বৰষুণ আহিব আকৌ গুচি যাব, কাম ইমানতে সমাপ্ত কৰি পেলাই থৈ দিয়ে। ইতিমধ্যে এই মঠাউৰিৰ 65% ধন ঠিকাদাৰসকলে নিজৰ মাজত ভগাই লৈছে, কিন্তু কাৰ্যত কাম একো হোৱা নাই। এতিয়া স্থানীয় লোকে প্ৰশ্ন কৰিছে, 10-20 জন ঠিকাদাৰক এই কামৰ দায়িত্ব দিয়াৰ পৰিৱৰ্তে কেৱল এজন যোগ্য ঠিকাদাৰক কাম নিদিয়ে কিয়? মঠাউৰি 2015 চনতে আৰম্ভ হ'ল, কিন্তু অতি দুখ লজ্জাজনক কথা যে 2019 চন হ'লগৈ, কিন্তু এতিয়ালৈকে কাম সম্পূৰ্ণ হোৱা নাই। এতিয়ালৈকে ঠিকাদাৰবোৰে 65% ধন মোকলাই নিলেই। আপোনাৰ ইয়াৰ মূল কাৰণটো হৈছে যে জলসম্পদ বিভাগে কি কৈছে, বহুত ঠিকাদাৰক লগাই পিনি আপোনাৰ 361 কোটি টকা ৰঙালী বাঁহপাৰা আৰু হোমপাৰা মঠাউৰি কামত লগাই দিলে। কিন্তু ঠিকাদাৰবোৰে এতিয়া কাম উঠাও, আপোনাৰ ডাঙৰ ডাঙৰ ৰেইন কাট হৈছে, এতিয়া আপোনাৰ ভৰ বাৰিষা টাইম, ভাদ মাহত পানী আহিব আছেই। ভদ মাহত যদি ডাঙৰকৈ আপোনাৰ বৰষুণ দিয়া পানী হয়, মঠাউৰি ভঙাৰ
এশ শতাংশ মথাউৰিতে ভাগিব সেয়া নিশ্চিত হৈছে। জল সম্পদ বিভাগক আমি দাবী জনাইছো যে তেওঁলোকে কি কলে ডাঙৰ কোম্পানী এটাক দি পিনি ভাল কোম্পানী এটাক দি পিনি মথাউৰি কাম সোনকালে শেষ কৰিব লাগে আৰু যিবোৰ ঠিকাদাৰ এতিয়ালৈকে 2015 চন বা 2019 চনৰ কাম শেষ কৰিব তেওঁলোকক কেঞ্চেল কৰি পিনি বেলেগ ভাল ঠিকাদাৰ বা ভাল কোম্পানীক দি পিনি কাম সম্পূৰ্ণ কৰি পিনি নৈপৰীয়া ৰাইজৰ জীৱন জীৱন তেওঁলোকে নিৰাপত্তা কৰাৰ ব্যৱস্থা কৰক। ডিৱাই 365ৰ 24 ঘণ্টাত সম্প্ৰচাৰিত এই বাতৰিৰ প্ৰসংগ ইতিমধ্যে বিধানসভাৰ ভিতৰতো উত্থাপন হৈছে। বানাক্ৰান্ত বিভিন্ন অঞ্চলৰ বিধায়কসকলে এই বাতৰিক স্বাগতম জনাইছে, বিচাৰিছে জলসম্পদ বিভাগৰ নীতি সলনি হওক, 10 জন ঠিকাদাৰৰ কাম কিয় দিয়ে, এনে নীতিৰ ফলত নিম্ন মানদণ্ডৰ মথাউৰি হয়, কলে স্বয়ং বিজেপি বিধায়কে। জলসম্পদ বিভাগত এতিয়া এটা মথাউৰি কেতিয়াবা 1 কিলোমিটাৰ মথাউৰি 20-30 জন ঠিকাদাৰক তেওঁলোকক ভগাই দিয়ে, কাৰণ বোলে তেওঁলোকৰ ৰেট এটাই। এতিয়া 20 জন ঠিকাদাৰক দি দিয়াৰ কাৰণে তাৰে ভিতৰত যদি এজনৰ কামটো বেয়া হয় গোটেই মথাউৰিটো তাৰ কাৰণে নষ্ট হয়, আৰু কেতিয়াবা কোনোবাই সময়মতে কামবিলাক নকৰে, গতিকে এজন দুজন ঠিকাদাৰে ভালকৈ নকৰিলে গোটেই কামটো ইনকমপ্লিট হৈ থাকে। আৰু মথাউৰি বোলা বস্তুটো এনেকুৱা বস্তু তাক নিৰ্দিষ্ট সময়ৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব, নিৰ্দিষ্ট সময়ৰ ভিতৰত যদি এটা টুকুৰাও অসম্পূৰ্ণ হৈ থাকে গোটেই মথাউৰিটো আকৌ গোটেইখিনি পইচা পানীত যাব। গতিকে এজন ঠিকাদাৰ ৰেছপনচিবল কৰিব লাগে আৰু তেওঁলোকে যিবিলাক পেকেজবিলাক বনায় সেই পেকেজ মতে এটা পেকেজ এজন কণ্ট্ৰেক্টৰক যদি দিয়া যায় তেনেহ'লে তেওঁক একাউণ্টেবল কৰিব পৰা যায়, তেওঁক কিবা এটা হ'লে ধৰিব পৰা যায়। 20 জনক দিলে আপুনি কাক ধৰিব, এজনক কৰিলে নগেনক ক'লে যে কৰিব, খগেনে কৰা নাই, খগেনক ধৰিলে কৰিলে ক'ব যে এইটো ৰমেনে কৰা নাই, গতিকে তেওঁলোকৰ মাজত অৰিয়া অৰিত আমাৰ কামবিলাক সময়মতে সম্পূৰ্ণ হৈ নুঠে। এইখিনি এটা মানে ৰিফৰ্ম এটা, ইয়াৰ এটা সংস্কাৰ এটা অতি প্ৰয়োজন। আৰু জলসম্পদে নিয়ম সলনি কৰিব, বহু নিয়ম ইতিমধ্যে সলনি হৈছে, মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰতো নিয়ম সলনি হ'ব। 24 ঘণ্টাৰ বাতৰিৰ পিছত ক'লে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই, জলসম্পদ বিভাগৰ ক্ষেত্ৰত অতীতৰ যিবিলাক পৰম্পৰা আছিল সেই পৰম্পৰাবিলাক আমি বহুখিনি সংস্কাৰ কৰিছোঁ আৰু এতিয়া আমি খুব ব্যাপকভাৱে সংস্কাৰ কৰাৰ ব্যৱস্থা কৰিছোঁ। গতিকে এই ক্ষেত্ৰত উপযুক্ত আৰু উপযুক্তই নহয় তেওঁলোকৰ কেপেবল যিসকল কণ্ট্ৰেক্টৰ তেখেতসকলে কাম কৰিব পৰা ব্যৱস্থা থাকিব আৰু সেইধৰণে কামৰ নিবিদা আদি হ'ব। আমি ভাবিছোঁ যে অসমত যদিও জলসম্পদ বিভাগলৈ বহু কণ্ট্ৰেক্টৰ আগবাঢ়ি অহা নাই, ইয়াত যথেষ্ট 4-lane নিৰ্মাণ কৰালৈকে অসমৰ কণ্ট্ৰেক্টৰ আছে, গতিকে হয়তো অসমৰ ঠিকাদাৰেই ইয়াত আমি ভাল মথাউৰি বনাব পাৰিম। কিন্তু কেশৱ মহন্তই জলসম্পদৰ নীতি সলনি কৰিব পাৰিবনে? মথাউৰিৰ সৈতে ৰাইজৰ জীৱন মৰণৰ সমস্যা জড়িত আছে, এটা মথাউৰি ভাঙি পৰাৰ লগে লগে লক্ষাধিক লোক ক্ষতিগ্ৰস্ত হয়, তেনে ক্ষেত্ৰত মথাউৰি নিৰ্মাণৰ সৈতে আপোচ কিয়? 10 জন ঠিকাদাৰৰ কামৰ আবণ্টন দি বিভাগে কমিছন পোৱাৰ পৰিৱৰ্তে কেৱল এজন ঠিকাদাৰকে কাম দি কমিছন লাভ কৰিব নোৱাৰেনে? কমিছন ল'লে লওক, তাত আমাৰ ক'বলগীয়া একো নাই, কিন্তু কমিছন লৈ মানুহৰ মৃত্যুৰ সৈতে নেখেলিব। এই হাবাং জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰী তথা মন্ত্ৰীলৈ। ব্যুৰো ৰিপৰ্ট, DY365।